বহুত দিনৰ পিছত তো হেয়াই আৰু তো সকলোকে পুনৰ স্বাগতম তোমাৰ ইউটিউব চেনেল ব্লগ এছাৰ। মই মানে বৰ্তমান আহিছোঁ আজি নলবাৰীত, নলবাৰীত মানে গুঞ্জনত ঘৰতে আহিছোঁ। বহুত দিনৰ মোৰ নলবাৰীত আহিলোঁ, তাকতো লগে নাপাওঁ ন তেনেকৈ, তো মানে আহিলোঁ আৰু মানে ক'ত যাম নিজেও নাজানো, তো সি আজি ক'ৰবাত ক'ৰবাত লৈ যাব ফুৰাকৈ আনে, এনেই আহিলোঁ আৰু। আহি পালোঁ, সোমাব নিদিয়ে নেকি মোক? তো আমি এতিয়া গৈ আছো ৰাইডাৰ জোন, এয়া ৰাইডাৰ জোনৰ মালিক এইফালে, ৰাইডাৰ জোন যাম না, ৰাইডাৰ জোন যাম, তাৰপিছত তাৰ পৰা ক'ত যাওঁ নাজানো, কি গম পায় আৰু। তো পাই গলো ৰাইডাৰ জোন, কোনজনৰ দোকান পাই গলো, আহি পালো ৰাইডাৰ জোন। বাপৰে, হেলমেটে হেলমেট, এক্সেচৰিজে এক্সেচৰিজ সব ফালে। অ বা মালিক দেখোন ইয়াতে, বা এইটো কি বিক্ৰী কৰা লাগছে নেকি লগালগ? লগালগ আহক লৈ যা, হয় নেকি? বা মজা। আৰু এইফালে ৰাইডাৰ জোন, তো মানে কি হেৰি অপেনিঙত অহা নাছিলো, সেইকাৰণে আজি আহিলো কোনজনৰ দোকানত ৰাইডাৰ জোন। আৰু মানে কি ইয়াত হেলমেটৰ বাহিৰে আৰু কি কি পোৱা যায় কৈ দিয়াচোন এবাৰ। হেলমেটৰ লগতে বাকী মডিফিকেশ্যন যিবিলাক থাকে, চিগনেল লাইট, ফগ লাইট, কিবা কিবি, বিশেষকৈ ৰাইডিং গিয়াৰ আৰু মানে বুট, এইবিলাক চব পাব, এল্বো গাৰ্ড, নে গাৰ্ড চব পাব। যিহেতু ৰাইডাৰ সকলৰ সুবিধাৰ মতে মানে দোকানখন দিয়া হৈছে, সেইকাৰণে এই ৰাইডাৰ জোতা আছে, এইফালে আছে ইঞ্জিন অইল, হেলমেটটো হেলমেটে, আৰু এইফালে চাওক ষ্টিকাৰবোৰ আছে, এয়া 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 গোটেই, তাৰপিছত হেলমেটে হেলমেট, ইচকো কিয়া বলতে হে, এই কি কি বুলি কয় এইটোক, টপ বক্স, টপ বক্স, এইটো যাতে ৰাইডাৰবোৰে গম পাব দেখিলে। তো এইবিলাক আছে আৰু, এইবিলাক কি ৰিং আছে ধুনীয়া ধুনীয়া, বেলেগ বেলেগ ৰেঞ্জৰ বেলেগ বেলেগ কালাৰ ধুনীয়া ধুনীয়া, তাৰপিছত এয়া ষ্টাৰ্টছৰ চক, হেলমেট বেলেগ বেলেগ ভেৰিয়েণ্ট, আৰু এইফালে আছে। আৰু আৰু মেইনলি কিহৰ ওপৰত মানে হেৰি কৰে, ৰাইডিং গিয়াৰ্চ, মেইন ৰাইডিং গিয়াৰ্চ, ৰাইডিং গিয়াৰ, এক্সৰ, তাৰপিছত ৰাইনক্স, বিবিজি, যি লাগে, ডি এছ জি, যি লাগে, সকলোবোৰ ৰাইডিং গিয়াৰ, মানে জেকেট, পেন, জোতা চব পাই, মানে চব ৰেঞ্জৰে পাম ন, চব ৰেঞ্জৰ, 5000 পৰা ষ্টাৰ্টিং, বা 5000 পৰা আনলিমিটেড যিমান লাগে যিমান লাগে। আচ্ছা, তো এয়া চাওক এইবোৰ, যিমান যি হেলমেট আছে তাৰে ভিতৰত যদি মই যদি কিনিব বিচাৰোঁ, তে কিনিব বিচাৰিলে মই এইটো কিনিম, এইটো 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 কিমান কিমান দাম এইটোত, ওপৰটো সেইটো আপোনাৰ ষ্টিল বাৰ্ডৰ ৰবট এডিশ্যন হয়, ৰবট এডিশ্যনটোৰ দাম 2100 টকা, 2100 টকা, আৰু মই কিনিলে ডিছকাউণ্ট হ'ব না কিবা, আপুনি কিনিলে 150 দিলে হ'ব, নকওঁ নকওঁ, সবতে স্কেম, সবতে স্কেম, দোকানী তাৰ যিহেতু দোকানত প্ৰথমবাৰ আহিছোঁ, তো কিবা এটা নললে ভাল নালাগে, সেইকাৰণে মই এইডাল অসম, অসমৰ সেই গামোচা টাইপ আৰু, তো এইখন জয়া অসম, এই কি ৰিংটো ল'ম বুলি ভাবিছোঁ, এইটো এইটো আপোনাৰ ইস্কা কিনা দামে, ইস্কা দামে এম আৰ পি হে আপকা 50 টকা, কি হেৰি 50 টকা, আমি অসমীয়া, জয় অসম, অ' নাকান্দব, কে কান্দি আছে, ৰাইডাৰ জোনৰ মালিকে যদি এনেকৈ কান্দি থাকে চুকত বহি কেনে হ'ব, 50 টকা, আৰু কিনিম, হেলমেট কিনিম, এই মালটো কিনিবই আছে মোৰ, এই মালটো ইয়াত কিছুমান ধুনীয়া ধুনীয়া কোটেশ্যন লিখা আছে, চাওক, ৰাইডিং উইদাউট এ হেলমেট ইজ নট চেফ এট অল, ইউ হেভ টু থিংক হোৱাট এভাৰ ইউ লুক, আৰু এইফালে চাওক, হেলমেট ইজ কষ্টলি বাট ব্ৰেইন ইজ প্ৰাইচলেছ, কি ধুনীয়াকৈ লিখিছে, আৰু এইটো চাইডে চাওক, নো প্লেন, নো মেপছ, নো জি পি এছ, নো ৰুলছ, জাষ্ট ৰাইড। তো ইয়াৰ পৰা ওলাই দিলোঁ, মানে কি এখন বেলেগ এখন মানে এক্সেচৰিজৰ দোকানত যাম, তো বলক ক'ত যাম গম পাব ৰ'ব, লেটছ গ'। আমাৰ লগতে কুকু আহিছে, বহি থাক দে, বহি থাক। তো আহি পালোঁ, আহি পালোঁ, আহি পালোঁ, তো আহি পালোঁ, মানে ডি ফৰ বি, তো কেনে চলিছে দোকান? দোকান বৰ্তমান মজা চলি আছে, আৰু হেলমেটৰ ষ্টক আহি আছে নতুন নতুন, আৰু আজি বা অহাকালি মানে আহিব আৰু।
তো হেলমেট হেলমেট গুটে বাৰ আৰু কি কি আছে আৰু কি বা বাইকৰ এসেসৰিজ হেলমেট গ্লভছ গার্ড সেন্স পে বাইকৰ লগত জড়িত প্ৰায় গুটে কি আছে মানে সব ৰেডিমেড ৰেডিমেড আৰু প্ৰথম দিনা মানে বৈদ্য মানুহ হলে প্ৰথম দিনা মই ভিডিঅ' লাই গম পাইছো সাংঘাতিক কিমান মানুহ হৈছিল বা প্ৰথম দিনা আৰু হেয়ার স্টক বল রাখ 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 তো দোকানৰ পৰা উলালু আৰু এক কুকু এবাৰ মূল লগত আগত এ ভাই নাকামৰি দিউ দে নাকামৰি দি তো আমি গৈ আছো ইতিয়া গুঞ্জনটো ঘৰলৈ আকো তো ইয়াতে ভিডিওটো শেষ কৰো তো টাটা বাই বাই।